नमस्कार छात्री सकुक पुनर्बार स्वागत जानसो आज आलोचना करम जिस छात्री गुवाहाटी यूनिवर्सिटी अंडारत पढ़ी आज अत्यंत गुरुत्वपूर्ण हम लोग छात्री पी जि फार्ष्ट सेमिस्टर परीक्षा जी हमलगे आनीस तारिखे परीक्षा तो गुवाहाटी यूनिवर्सिटी दस दिन पिछुआई दी है केतियार अनुषित हम परीक्षा तार कारण गुवाहाटी यूनिवर्सिटी एट अफिशियल नोटिफिकेशन प्रकाश कर और हे नोटिफिकेशन तुम लोग देखाई तुम लोग स्किप नक शेष चाहिए30 April 2021 হব পরীক্ষা পিজি ফার্স্ট সেমিস্টার পরীক্ষা অর্থাৎ দশ দিন পিছুয়াই দিছে পরীক্ষা বিলাক আৰু নিউ শিডিউল উইল বি পাবলিশড সুন আৰু নতুন শিডিউল পিছত জনোৱা হব আৰু তাৰ পিছত কৈছে ইস্যুড উইথ দা এপ্রুভাল অফ দা অনেবল ভাইস চেঞ্চেলর গুৱাহাটী ইউনিভার্সিটি ডেটেড 19/4/2021 বাই গুৱাহাটী ইউনিভার্সিটি ভাইস চেঞ্চেলর জৰিয়তে এই নোটিফিকেশন কন এপ্রুভাল কৰা হৈছে আৰু ইয়াৰ সিগনেচাৰ দিয়া আছে ডক্টৰ ডিজেছ চৌধুৰী কন্ট্ৰোলার অফ এক্সামিনেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি আৰু এইটো আছিল এটা নটিফিকেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি আকৌ কৈছিলোঁ যিসকল ছাত্ৰীয়ে পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষা আজি হ'বলগীয়া আছিল অৰ্থাৎ 19 তাৰিখে যিবিলাক পৰীক্ষা হ'বলগীয়া আছিলে আৰু সেই পৰীক্ষাটো 10 দিন পিছুৱাই দিছে অৰ্থাৎ 30 তাৰিখৰ পৰা পৰীক্ষা হ'ব বুলি গুৱাহাটী ইউনিভাৰ্চিটিয়ে অফিচিয়েলি নটিফিকেশ্যন জাৰি কৰিছে আৰু ছাত্ৰীসকল আজিৰ বাবে ইমানতে সপ্তাহ কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে তাহলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাবা ধন্যবাদ।